প্ৰকৃতিৰ এক অনবদ্য উপহাৰ চৰাই নাইবা এই পক্ষীবোৰ। ৰং বিৰঙী বিভিন্ন প্ৰজাতিৰ পক্ষীৰ সৌন্দৰ্যই আমাক সকলোকে যেন মুগ্ধ কৰে। পক্ষীৰ কলৰৱ শুনি সূৰ্যাস্তৰ সময়ত আকাশেৰে উৰি যোৱা ঘৰমুৱা পক্ষীজাকৰ দৃশ্য উপভোগ কৰি আমি পাহৰি যাওঁ নিজক, পাহৰি যাওঁ আমাৰ সকলো দুখ ভাগৰ। বিশ্বৰ বিভিন্ন প্ৰান্তত পক্ষীৰ বহু প্ৰজাতি আছে, যিবোৰৰ কোনো এটা প্ৰজাতি যদি সহজে দেখা যায়, আন কোনোবা এটা প্ৰজাতি হয়তো বিৰল, কোনোবাটো আকৌ প্ৰব্ৰজনকাৰী, আনটো আকৌ কোনো এখন ঠাইৰ থলুৱা প্ৰজাতিৰ পক্ষী। মুঠতে লক্ষ লক্ষ প্ৰজাতিৰ এই চৰাইবোৰৰ অপৰূপ সৌন্দৰ্য দেখি যেন মনেই নভৰিব আমাৰ। আজি সেয়ে আপোনালোকলৈ লৈ আহিছোঁ বিশ্বৰ কেইটিমান অত্যন্ত সুন্দৰ প্ৰজাতিৰ চৰাইৰ আকৰ্ষণীয় এটি ভিডিঅ'।